আপোনাৰ বাৰিষা কাল নহ'ব খুল্দি মাহৰ পৰা এনেকুৱা হৈছে অলপ অলপ গাঁতা হৈ আছে তো এতিয়া বাৰিষা পানী পৰিণ যথেষ্টখিনি দাম্পাৰৰ অহা যোৱা হয় এতিয়া তাৰ ফলত মানে বহুত ডাঙৰ ডাঙৰ গাঁতা হৈছে মানে বিশেষকৈ আমাৰ তিনিচুকীয়া বাহনৰ কাৰণেতো যথেষ্টখিনি ভয় লগা হৈছে ভয় লগা সেয়ে যি যিও মানে ভি আই পি চাৰিচুকীয়া আছে দুই এখন তো আহে খুব লাহে লাহে আহিব লাগে তো তথাপিও দাম পাৰত লাগিয়ে যায় কিছুমান জেগাত মানুহ সদায় অহা যোৱা কৰে পৰ্যটক কিন্তু খুব যথেষ্টখিনি অসুবিধা হৈছে মানে চৰকাৰক এইটোৱে ক'ব বিচাৰিছোঁ যে এই পথছোৱা যাতে অতি সোনকালে নিম্ন কাপোৰ কৰি তোলে এইখিনিয়ে মানে বিনম্ৰভাৱে চৰকাৰক অনুৰোধ জনাইছোঁ এতিয়া মই আনন্দ বজাৰত যাম তো মানুহে সেনেকুৱা আজিকালি মানে গাড়ীত উঠে মানুহ উঠিলেও মানে ধৰক দলঙৰ পৰা এইখিনি যিখিনি বেয়া আছে মোটামুটি এক কিলোমিটাৰমানৰ বেছি হ'ব অলপমান বেয়া তো এইখিনি মানে বেয়া কাৰণে মানুহ মানে নুমি নুমি দিয়ে খুব ভয় করে মানে গাড়িটো যথেষ্টখানি বিলবিলি আমার অ্যাক্সিডেন্ট হইছে পাল্টি হইছে যা গুয়া কালেও এখন ইখনি মিমেনমেন্টে মানে পাল্টি হই গৈছে গাড়ি ডাইরেক্ট সব আছে সব পাল্টি হই গৈছে গাড়িটো আমি যা মানাসৰ লগে একদম এটো মানাস আপোনাৰ এটো ইগনি ভবানিপুৰ মানাস ৰড সদায় হাজা কৰে ফটা হাজা কৰো কি কি এনেদৰে জয়েক হৈ গৈছে পচু ডাম্পাৰ চলে ট্ৰেক্টৰ চলে আৰু প্ৰাইভেট গাড়ীও চলে যেনিবা কিন্তু দা দাম্পাৰৰ কাৰণে অলপ বেছি বিশেষকৈ ক্ষতি হৈছে এইখিনি কৰ্ট ষ্টুৰিটো সদায় দি থাকে কামবিলাক এনেকৈ হৈ থাকে কিন্তু আমি এতিয়া সৰ্বসাধাৰণ ৰাইজেহে অসুবিধাটো পাই আছোঁ বাকীতো আৰু এতিয়া চৰকাৰক এইটোৱে আহ্বান জনাম যিহেতু এইটো আৰু মানাচ ৰাষ্ট্ৰীয় উদ্যানখনৰ এটা মুখ্য পথ গতিকে সেইটো কাৰণে যিমান পাৰে এখন খালে যদি কামটো কৰে তেতিয়াহ'লে আমি ৰাইজে উপকৃত হ'ম পৰ্যটক মানে পৰ্যটক যথেষ্ট অহা যোৱা কৰে এতিয়াহে বৰ্তমান বাৰিষাৰ কাৰণে কম কিন্তু যথেষ্ট পৰ্যটক অহা যোৱা কৰে গতিকে চৰকাৰলৈ এটাই অনুৰোধ যাতে এই পথছোৱাৰ কথা অলপ চিন্তা কৰে চৰকাৰে এইটোৱে আমাৰ অনুৰোধ হৈছিল কিন্তু কথাটো হ'ল কিমান হৈছিল সেইটোহে ডাঙৰ কথা হোৱাটো হৈছিল কিন্তু কিমান পাৰ্চেণ্ট হৈছিল সেইটোৱে ডাঙৰ কথা গতিকে গাফিলতি মানে সেইটো আৰু আমি টেকনিকেলটো আমাৰ ইঞ্জিনিয়াৰ নহয় গতিকে ইঞ্জিনিয়াৰে সেইটো গম পাব কেনেকৈ কৰিছিল কি কৰিছিল কিমান পাৰ্চেণ্ট কাম ভাল হৈছিল সেইটো তেওঁলোকে গম পাব কিন্তু আমাৰ ডিষ্ট্ৰিক্ট ৰাইজৰ এইটো কামটো একোৱেই ভাল হোৱা নাই গতিকে ভাল নোহোৱাৰ কাৰণে আজি এইটো ইমান ডাঙৰ ডাঙৰ গাত